নমস্কার জানাইছো। ডিব্রুগড় বিশ্ববিদ্যালয় অসমৰ এখন পুৰণি আৰু অতি গুৰুত্বপূৰ্ণ বিশ্ববিদ্যালয়, আৰু এই বিশ্ববিদ্যালয়খনৰ ক্ৰমাগতভাৱে ছাত্ৰ ছাত্ৰীৰ সংখ্যা বৃদ্ধি পাই আহিছে। আৰু আমি নেশ্যনেল এডুকেশ্যন পলিচি নতুনকৈ ইন্ট্ৰডিউচ কৰাৰ লগে লগে আমাৰ বহুতখিনি প্ৰয়োজনীয়তাও আহিছে। আৰু এই পৰিপ্ৰেক্ষিতত আজি মই জনাবলৈ পাই সুখী হৈছোঁ যে ইতিমধ্যে বিদ্যালয়খনত নাটনি থকা যি আন্তঃগাঁথনিসমূহ বা ইয়াত বিভিন্ন ইকুইপমেণ্টছ লেবৰেটৰী প্ৰয়োজনীয়তা যিখিনি আছে, এইখিনি পূৰণ কৰাৰ কাৰণে অসম চৰকাৰে 100 কোটি টকাৰ এক প্ৰকল্পত অনুমোদন জনাইছে। এই 100 কোটি টকাৰ ভিতৰত কি কি কাম হ'ব, ইয়াত একাডেমিক বিল্ডিং, হোষ্টেল, ষ্টাফ কোৱাৰ্টাৰ, স্পৰ্টছ ফেচিলিটি, লেবৰেটৰী, অন্যান্য ইকুইপমেণ্ট, এইখিনিৰ ক্ষেত্ৰত আজি মই বিশ্ববিদ্যালয়ৰ কৰ্তৃপক্ষৰ লগত আলোচনা কৰোঁ। ইয়াৰ লগতে সংযোজিত কৰি আৰু এটা ভাল খবৰ আপোনালোক বহুতে গম পায় যে আমাৰ যি প্ৰধানমন্ত্ৰী উচ্চ শিক্ষা অভিযান আঁচনি আছে কেন্দ্ৰীয় চৰকাৰৰ, তাৰ অধীনত এতিয়া NEP মতে কিছু বিশ্ববিদ্যালয়ত মাল্টি ডিচিপ্লিনেৰী এডুকেশ্যন এণ্ড ৰিচাৰ্চ ইউনিভাৰ্চিটি পেৰু এই হিচাপে ন ৰূপ দিয়াৰ কাৰণে সিদ্ধান্ত লোৱা হৈছে। আৰু যিসমূহ বিশ্ববিদ্যালয়ক বাছনি কৰা হৈছে মাল্টি ডিচিপ্লিনেৰী এডুকেশ্যন এণ্ড ৰিচাৰ্চ ইউনিভাৰ্চিটি হিচাপে গঢ় দিয়াৰ কাৰণে, তাৰ ভিতৰত ডিব্ৰুগড় বিশ্ববিদ্যালয় অন্তৰ্ভুক্ত হৈছে। আৰু সেই শিতানতো বিশ্ববিদ্যালয়খনে 100 কোটি টকা ওপৰঞ্চি লাভ কৰিব। সৰ্বমুঠ আমি ৰাজ্য চৰকাৰৰ 100 কোটি আৰু PM কুছাৰ 100 কোটি মিলাই 200 কোটি টকা আহি থকা দিনকেইটাত আমি বিশ্ববিদ্যালয়খনৰ আন্তঃগাঁথনি উন্নয়নৰ লগতে ইয়াত আমাৰ লেবৰেটৰী, ইকুইপমেণ্ট ইত্যাদিৰ কাৰণে এইখিনি প্ৰস্তুতি আমি লাভ কৰিম। ইয়াৰ ৰূপৰেখা প্ৰস্তুত কৰাৰ কাৰণে আজি মই বিশ্ববিদ্যালয় কৰ্তৃপক্ষৰ লগত আলোচনাত বহোঁ। খুব সোনকালে বিশ্ববিদ্যালয় কৰ্তৃপক্ষই এজন মানে খুব প্ৰমাণিত আৰ্কিটেক্ট বা স্থপতিবিদক নিয়োগ কৰি এটা পৰিকল্পনা কৰি ল'ব যাতে আঁচনিসমূহৰ কোনো দুটি নহয়, আঁচনিসমূহৰ এটা সু সমন্বয় থাকে আৰু আমি এটা ভৱিষ্যদৰ্শী ফিউচাৰিষ্টিক নীতি নিৰ্দেশনাৰে দিক নিৰ্দেশনাৰে আমি যাতে এই পৰিকল্পনাটোক আগুৱাই লৈ যাব পাৰোঁ। এই বছৰ মোক বিশ্ববিদ্যালয়ৰ উপাচাৰ্য ডাঙৰীয়াই জনাইছে যে এই বছৰ সকলোবিলাক নামভৰ্তি হৈ যোৱাৰ পাছত বিশ্ববিদ্যালয়খনত ছাত্ৰ ছাত্ৰীৰ সংখ্যা 6000 অতিক্ৰম কৰিব। সেই অনুপাতে আমাৰ বয়জ হোষ্টেলৰ ক্ষেত্ৰত নাটনি নাই, কিন্তু ছোৱালীৰ হোষ্টেলৰ ক্ষেত্ৰত আৰু আমি হোষ্টেলৰ আসন বৃদ্ধি কৰাৰ কাৰণেও তেওঁলোকে প্ৰস্তাৱ দিছে। নতুন একাডেমিক বিল্ডিং হ'ব, নতুন বয়জ হোষ্টেলো হ'ব, খেলাৰ সামগ্ৰীসমূহ মানে যিখিনি সা সুবিধা আছে স্পৰ্টছ ফেচিলিটিজ সেইখিনি বৃদ্ধি কৰাৰ কাৰণে ব্যৱস্থা কৰিম। আমাৰ লেবৰেটৰীবিলাক এতিয়া যিহেতু প্ৰযুক্তিৰ দ্ৰুত উন্নয়ন ঘটিছে, পৰিৱৰ্তন ঘটিছে, গতিকে লেবৰেটৰীবিলাকৰো উন্নয়ন প্ৰয়োজনীয় হৈ পৰিছে। ইকুইপমেণ্ট বহুতখিনি আমাৰ নতুনকৈ কিনিবলগীয়া হ'ব, সেইখিনিও বিশ্ববিদ্যালয় কৰ্তৃপক্ষই কিনিব। আজি ইয়াৰ ৰূপৰেখাখিনি মই প্ৰস্তুত কৰা হ'ল মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া তেখেতে ডিব্ৰুগড় বিশ্ববিদ্যালয়লৈ আহোঁতেই 100 কোটি টকাৰ ঘোষণা কৰিছিল আৰু এতিয়া তেওঁ মোক নিৰ্দেশ দিছে যে ইয়াৰ ৰূপৰেখাটো ডিটেইল প্লেন এণ্ড এষ্টিমেট শীঘ্ৰে তেওঁ দাখিল কৰিব লাগে। তাৰ প্ৰাৰম্ভিক আলোচনা কৰিলোঁ, আমি খুব কম সময়ৰ ভিতৰত সম্পূৰ্ণ DPR প্ৰস্তুত কৰি আমি চৰকাৰক জমা দিম, কামখিনি আৰম্ভ হ'ব। উচ্চ শিক্ষাত more than 90% ষ্টুডেণ্টে ফ্ৰী এডমিশ্যন, আৰু বাকী ৰেষ্ট যিসকলে ফ্ৰী এডমিশ্যন পোৱা নাই তেওঁলোকৰ সংখ্যা কম। এতিয়া তেওঁলোকৰ ফিজ আৰু যদি প্ৰাইভেট ইনষ্টিটিউচনৰ ফিজ, ৰয়েল গ্ল'বেল ইউনিভাৰ্চিটিৰ যদি ফিজ, USTMৰ ফিজ, ডনবস্কো ফিজৰ লগত যদি তুলনা কৰে, তেনেহ'লে ৰাজ্য চৰকাৰৰ যিখিনি চৰকাৰী বিদ্যালয় বিশ্ববিদ্যালয়ৰ ফিজ নিচেই পায়। আৰু এই ফিজখিনিক লৈ কলেজে কোনো চিন্তাই কৰিবলগীয়া নাই, ইউনিভাৰ্চিটি কোনো চিন্তাই কৰিব লগা নাই। যিখিনি ফ্ৰী এডমিশ্যন পায় গোটেই পইচা আমি অসম চৰকাৰে ৰিইম্বাৰ্চ কৰোঁ। ত' ফিজটোৰ কাৰণে ফিজ বাঢ়িলেতো উদ্বিগ্ন
চৰকাৰখনো লাগে। ফিজ বাঢ়িলে ক্ষতি চৰকাৰৰ হয়, কাৰণ ফিজখিনি চৰকাৰেই দিয়ে। গৰিষ্ঠ সংখ্যক 90% ষ্টুডেণ্টৰ ফিজ অসম চৰকাৰে দিয়ে। বৃদ্ধি পাইছে, বৃদ্ধি পাইছে, পইচাখিনিতো চৰকাৰে দিব, পইচাখিনিতো চৰকাৰে দিব। 90% ষ্টুডেণ্টে বিনামূলীয়া নামভৰ্তি কৰে, পইচা বিশ্ববিদ্যালয় মহাবিদ্যালয়ক এই পইচাখিনি অসম চৰকাৰে দিব। আৰু ইতিমধ্যে আমি 68 crore প্ৰথম কিস্তি মুকলি কৰি বিশ্ববিদ্যালয় মহাবিদ্যালয়। প্ৰাইভেট কলেজৰ লগত যদি ফিজৰ তুলনা কৰে, আকাশ পাতাল ফাট।